আজি একদম গুৱাহাটী পুৰা ঠাণ্ডা, পুৰা একদম ফগি ফগি। হেল্লো, কি হ'ব? একদম ভাল, আজি ফাৰ্ষ্ট টাইম ইয়ালৈ গাড়ী লৈ আহিছো, এই নাবাপতে যাব লাগে। স্বাগতম জানাইছোঁ মুডজ ব্লগৰ এটা ভিডিঅ'লৈ। আৰু আজি আহিছোঁ মই য'ত গাড়ী শিকিছিলোঁ গাড়ী চলাবলৈ, আৰু তালৈকে আহিছোঁ। আৰু যিহেতু নাম্বাৰ প্লেট লগোৱা নাই, যে নাম্বাৰ প্লেট লগাবলৈ আহিছোঁ। ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ আজি তাই য'ত শিকিছিলোঁ তাতে আজি চলাই লৈ আনিছোঁ। মনটো ভাল লাগিছে। আজি চলাই আহিছোঁ। তাৰপৰা আহি ডিলাৰত সোমাইছোঁ। ডিলাৰত আচলতে হেৰি কিবা চাইড ব্ৰেক কিবা লগাব লগা আছিলে গাড়ী, তাৰ সেয়া লগালোঁ। আজি ভিৰটো যথেষ্ট কম আছে, যোৱাকালি খ্ৰীষ্টমাছ গ'ল ন, চ' চলাই ভাল লাগিছে। চলাই ভাল লাগিছে আজি এটলিষ্ট। এতিয়া বৰ্তমান আছোঁ ভাঙাগড় ব্ৰিজৰ ওপৰত আৰু গৈ আছোঁ, এনেই ওলাই যাওঁ আৰু। কোনফালে যাওঁ? পল্টন বাজাৰ। অঁ, পল্টন বজাৰ ডিলাৰৰ পৰা ওলালোঁ, এতিয়া পল্টন বজাৰ ফালে যাওঁ। ৰাজনীতি চাম, যদি টিকেট পাওঁ আৰু পাৰ্কিং পাওঁ, বিশেষকৈ দুইটা যাব লাগিব। চাৰে পাঁচটা বাজিব, এতিয়া চাৰে পাঁচটা শ্ব'টো চাম বুলি ভাবিছোঁ। বৰ কাৰণে এই বিষয়টো ফেভৰেট হয় স্পেচিয়েলি মানুহৰ, মোৰো বাৰু। চ' গৈ আছোঁ, যদি টিকেট আৰু পাৰ্কিং পাওঁ চোৱা হ'ব, নহ'লে এনেই ফুৰি আহিম। তাত টিকেট নাপালোঁ, তাৰপিছত চিটি চেণ্টাৰ পি ভি আৰতে টিকেটটো কটা হ'ল। ফাইনেলি চিটি চেণ্টাৰ পাইছোঁহি আৰু। কিয় পইচা পইচা বুলি পাৰ্কিঙৰ ডিছ কৰিব নালাগে, নালাগে উঠাব নোৱাৰো। তাত থকা দাদাজনে উঠাই দিলে, যিহেতু গাড়ীখন ওপৰলৈ উঠাব আৰু পাৰ্ফেক্টলি উঠাব নোৱাৰিব পাৰো। চিটি চেণ্টাৰৰ ভিতৰত সোমালো, তাৰপিছত ৰাজনীতি চাবলৈ গ'লো আৰু কেবি খাবও লাগিব তাৰ আগত ন, আৰু খ্ৰীষ্টমাছত আহিব নোৱাৰিলো ইমান ভিৰ, গতিকে ফাইনেলি আজি আহি ফটোশ্বটো উঠিছোঁ। আৰু বহুত ক্ৰাউড হৈছে কাৰণে ভইচ অভাৰ দিছোঁ। ইমান ধুনীয়াকৈ খ্ৰীষ্টমাছ ট্ৰিডাল সজাইছিলে। এতিয়া ব'লক চিনেমা চাব যাওঁ, আৰু তাৰ আগতে কিবা এটা খাই লওঁ। কি খাওঁ ফিক্স হোৱা নাই এতিয়া, সদ্যহতে জুচ খাই নে বেলেগ কিবা মেইন কৰ্চে কিবা খাওঁ। বহুত ক্ৰাউড, গতিকে ভইচ অভাৰ দিছোঁ আৰু কি খাওঁ আপোনালোকক দেখাই আছোঁ ৰ'ব। তাৰ মাজতে ইনজামুল ভাইটিক লগ পালোঁ, ভাল লাগিল লগ পাই। সঞ্জীৱ ৰৈয়ে আছে, মানে তাৰ আমাৰ নাম্বাৰ মানে হৈ ৰেডি হৈছে না নাজানো, 28টো ৰেডি হৈছে, ই ওপৰত 28 ওলাই আছে উল্টাকৈ এইফালে হৈ গ'ল এইচাইডে। সঞ্জীৱে তাত ৰৈ আছে, এতিয়া কেতিয়া পায় তাৰ ভাগৰ 29টো কেতিয়া আহে, 28 হৈ আছে। ঐ হ'ল না, হ'ল না, ঐ অনায়ে ভাবছি আমাৰ 29, সি 28টোকে কেনেকৈ আনিব পাৰিছে নাজানো দেই। আনিছে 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 আনিছে। ৰাজনীতি চালো, বিৰাট ভাল লাগিল। আৰু এতিয়া ধুনীয়াকে গাড়ীখন নমাইছে, আৰু মই ভয় খাই গৈছিলোঁ ওপৰৰ পৰা গাড়ীখন কেনেকে নমাব, তলক এখন ক'ত যাব, এনেকে ভাবি আছিলোঁ। ফাইনেলি সকলো কনফিউজন দূৰ হ'ল। এনেকুৱা লাগিছিল যে কেক বা খোৱা বস্তু এনেকৈ প্ৰেজেণ্ট কৰিছে। আৰু মোবাইলটো সঞ্জীৱে পেলালে, গোটেই সময়খিনি টেনশ্যনত থাকিলে, ফাইনেলি গাড়ীখন নমোৱাৰ পিছত ভিতৰত মোবাইলটো পালে, থেংক গড। আৰু এয়া নেক্সট ডে, আৰু আমাৰ কিবা কিবি কেৰেক্টাৰ মেকআপ শিকাই থকা হৈছিলে। এয়া সকলোবিলাক আমাৰ মৰমৰ ষ্টুডেণ্টসকল মোৰ একদম বুঢ়া বুঢ়ী হৈ আছে। বাকী অলপ কিছুসকলক মই বেলেগ ধৰণৰ মেকআপো কৰিম, আপোনালোকে চাই থাকোঁ বিৰকণ স্কিপ নকৰাকৈ। চাওকচোন এনেকুৱা যে নিভাজনী, এনেকুৱা বড়ো নিভা বড়োজনী ইমান বুঢ়ী হৈছে, চব টিকলু টিকলু ছোৱালী বুঢ়ী হৈছে। আৰু আজি এটা বিশেষ দিন, আমাৰ ষ্টুডেণ্ট এগৰাকীৰ বাৰ্থডেও হয়, তাই নিজে কেক বনাই যোৱাৰ কাৰণে কেক এটা লৈ আনিছে ধুনীয়াকৈ। আৰু চাওকচোন ইমান ধুনীয়াকৈ তাই বনাই আনিছে, বিৰাট টেষ্টি আছিল কেকটো। আৰু বঘৰা বৌয়ে বৌৰহঁতৰ মানে একদম নেমু আনিছে, লগতে টেঙা দিব নাপায় বুলি মিঠাই কেইটামান লৈ আনিছে। প্ৰথমবাৰ কিমান দিলে বুলি টেঙা দিব নাপায়। আজি আগবেলা ক্লাছ চলি আছে ভিতৰত, আৰু চব্জিৱালাটো আহিলে, গতিকে দাদাজন অহাৰ লগে লগে ফ্ৰেছ চব্জি কেইটামান কিনিলোঁ, কেইটামান জমনি কথাও পাতিলোঁ, আৰু ইয়াৰ লৈ লৈ ধুনীয়া ধুনীয়া ফ্ৰেছ ফ্ৰেছ চব্জি ৰাতিপুৱাই পাইছোঁ, গতিকে লৈ লৈছোঁ। আৰু এইফালে ভিতৰত একদম আমাৰ খেলি মেলি হৈ থকা গড্ৰেছো জাহ্নৱী অঞ্জলি আমাৰ ৰাভাই মিলি ধুনীয়াকৈ একদম ক্লিন কৰি দিলে, মজাকৈ সামৰি দিলে কাপোৰ। এইখিনি সময়তে মই এটা এপৰ বিষয়ে ক'ব বিচাৰিছোঁ, যিটো এপত ইনভেষ্ট কৰি আপোনালোকে বহুত টকা ইনকাম কৰিব পাৰে, যদিহে আপোনাৰ প্ৰেডিকশ্যন স্কিলটো আছে, আপোনালোকে আইডিয়া কৰিব পাৰে ইয়াৰ পিছত কি হ'ব, তেনেকুৱা ধৰণৰ কৰিলে গম পাব। আৰু সেই এপটোৰ নাম হৈছে টেক্সাল, আৰু তাত আপোনালোকে পাৰ্টিচিপেট কৰি বিভিন্ন ধৰণে
ভালকে ধনী হব পাৰিব আৰু যাৰ কাৰণে পাৰ্টিচিপেট কৰিবলৈ আপুনি 500 ৰুপিছ টা ইনভেষ্ট কৰিব লাগিব বাকী লিংকটো ডেসক্ৰিপচনত দিয়া আছে আৰু স্পেশাল কথা এটা ক'ব বিচাৰিছো এইখিনি সময়তে প্ৰত্যেক সোমবাৰে তাত এটা গিভৱে পতা হয় যত আইফোনৰ লৈকে আইফোনৰ নিচিনা এনেকুৱা ধৰণৰ গিফ্ট আপোনালোকে পাব পাৰে গতিকে লিংকটো ডেসক্ৰিপচনত দিয়া আছে যাওক আৰু গতিকে লিংকটো ডেসক্ৰিপচনত দিয়া আছে আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় চাব পাৰে থেংক ইউ এয়া নেক্সট ডে ক্লাছত এটা প্ৰস্থেটিক মেকআপৰ মেকআপ কৰিলোঁ আৰু কেনেকুৱা হৈছে কমেণ্ট কৰি ক'ব আৰু এইফালে এচিড এটা কাইণ্ড অফ এটা লুক কৰিছিলোঁ জনাব কেনেকুৱা পাইছে হেল্ল' গুড ইভিনিং সন্ধিয়া এতিয়া 5:30 আমি টোপনি গৈছিলোঁ অকণমান ষ্টুডেণ্টক পঠিয়াই দি এতিয়া বৰ্তমান যাব ওলাইছোঁ মানে এনেই ওলাইছোঁ অলপমান মানে গাড়ীখন লৈ পাই এইটো হৈছে ইভিনিং কিবা এটা ক'ৰবাত যাব মন আৰু বিশেষকৈ আজি জ্যোতিকাৰ কাৰণে দেই স্পেচিয়েলি জ্যোতিকাৰ কাৰণে তাই সদায় কৈ থাকে তাই সদায় ডিউটিত আজি তাই অফ আছিল দিনত আমাৰ মানে ফুৰিব যাম বুলি অফ লৈছে দিনত পুৰা ৰেষ্ট ল'লে এতিয়া আৰু যাব আৰু এতিয়া যাওঁ ব'লক তাইক লৈ পেলাই যাওঁ কোনোবা ফালে দীঘলী পুখুৰী পাৰ বা এনেকুৱা উজান বজাৰ এনেকৈ প্লেনেটৰিয়ামৰ কাষত আৰু মই এই হুডিটো পিন্ধিছোঁ একদম এবছৰতকৈ বেছি হ'ল আৰু আন্ধাৰো চিনি পাব তাক পিন্ধো নিপিন্ধো ভাবি থাকোঁ এতিয়া ভাবোঁ কিয় কিনিলোঁ আপোনালোকৰ যদি মেলাত হেৰুৱাৰ টেণ্ডেঞ্চি থাকে তেনে এনেকুৱা ধৰণৰ চোলা পিন্ধিব হেৰালো টেনশ্যন আঁতৰ পৰা দেখা আগতে ব্লগত দেখাইছোঁ চাইছে আগৰ দৰকাৰ তাই মাৰি নাছে ওলাই ষ্টাইল মাৰি আছে তাইক সদায় কোৱা যায় তই মেকআপ ভালকৈ কৰিবি নাই কথা তই মেকআপ ভালকৈ কৰি তই কিয় বগা চুপত পৰা ফেয়াৰ শ্বেড ঘৰ তোৰ স্কিন টোনৰ ঘঁহিবি একদম ফাপৰ ওপৰ হৈ নাহিবি এনেকুৱা কৈছিলোঁ তাইক লেটছ গ' দীঘলী পুখুৰী পালোহি ইয়াতে পাৰ্ক কৰিছোঁ আহি পাই গ'লোঁ দীঘলী পুখুৰী কাষত থকা বেলকনি কেফেত এটা নতুন এটা এক্সপিৰিয়েঞ্চ একদম গোটেইবোৰ পিংক কালাৰ জ্যোতিকা বিৰাট হেপী এখন ৰেষ্টুৰেণ্টত আহি আমি চিলেক্ট কৰি আছোঁ কি কি খাওঁ ফাইনেলি ষ্টাৰ্টাৰটো দিছে সঞ্জীৱে কেপেচিন অৰ্ডাৰ দিছে খাইছে আমি পিজ্জা অৰ্ডাৰ দিছোঁ পিজ্জা খাম ফ্লেক্সখিনি দি দিয়া ধুনীয়া দেখিব বহুত দিনৰ মোৰ পিজ্জা খাম মই দেই টেষ্টি এদিন পুৰা টানিছে ফটো ছেশ্যন চলি আছে আৰু এইখনে বেলকনি কেফে বিৰাট ভাল লাগিলে ভাল এটা এক্সপিৰিয়েঞ্চ হ'ল ব'লক যাওঁ বেছি দেৰি নকৰোঁ জ্যোতিকা আগে আগে মই আগে আগে আৰু সঞ্জীৱে ভিডিঅ' কৰি কৰি গৈ আছো জ্যোতিকা কেনেকুৱা লাগিল বহুত ভাল লাগিলে আপুনি বহুত ধুনীয়া জেগাত আনিছে অঁ আজিৰ পৰা মোৰ লগতে আহিবি মানে আজিৰ পৰা আপোনাৰ লগত যাম অ'কে সূত্ৰধাৰে চাব আহিছে আজি দেখিছে নাই গোটেই একদম অঁ দীঘলী পুখুৰীত গোটেই চৰাইবোৰ কি কৰিলে প্ৰতি কৰি দিলে এতিয়ালৈকে পাৰফেক্ট হোৱা নাই যিমান পাৰে চেষ্টা কৰিছে কাৰণ সকলোবিলাক হাতৰ পাঁচটা আঙুলি সমান নহয় কাৰোবাৰ বেছি পাৰফেক্ট কাৰোবাৰ বেছি ভাল হয় কাৰোবাৰ অলপমান কমি থাকে গতিকে জীৱনটোনো কি শিকি থাকিব নহয় জানো গতিকে এয়া ট্ৰাই কৰি আছে ৰাজীৱ আছে বাকী সকলো ষ্টুডেণ্ট আছে সকলোৱে ট্ৰাই কৰি আছে ইগৰাকী সিগৰাকী ৰূপত এপ্লাই কৰি কইনা ৰেডি হৈ আছে প্লাবিতা অঞ্জলি একদম পুৰা আৰু কইনা আজি আৰু এসোপা উঠিলে আৰু এমুখা নামিলে কলৈ গৈছে আচলতে সেইলোকে আমি যে গণেশগুৰিলৈ ওলাই গৈছোঁ একাডেমীৰ পৰা গণেশগুৰিলৈকে ওলাই গৈছে গণেশগুৰি ব্ৰিজৰ ওচৰলৈকে আৰু আমি গাড়ীখন ধোৱাব আহিছোঁ যিহেতু কাইলৈ ঘৰত যাম ঘৰত যোৱাৰ ভিডিঅ' আহি আছে গতিকে চাই থাকক ভিডিঅ'খনো স্কিপ নকৰাকৈ গাড়ীখন যিহেতু অকণ লেতেৰা হ'ল গম পাইছে ধোৱাম আৰু নতুন বছৰৰ ভিডিঅ' আহি আছে চাব আৰু একদম বহুত বহুত মৰম দিব বুলি আশা থাকিলে এইটো ভিডিঅ' চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থেংক ইউ ওৱান্স এগেইন